এই ৰাস্তাৰ কাষতে লাগি থকা জ্যোতি পাৰ্কখন এটা সময়ত অতি সুন্দৰ আছিলে, এতিয়া কি হৈছে নাজানো, গোটেইখন জহি খহি যোৱা দি গৈছে। আৰু ল'ৰা ছোৱালীবিলাকৰ খেলা ধূলাৰ যিটো ব্যৱস্থা কৰি দিছে, তাৰ পানী গছকিহে যাব লাগে। গতিকে পানী গছকি যায় কেতিয়াবা যে বিপদৰ সন্মুখীন নহ'ব সেইটো মানে আশা হেৰি কৰিব নুই কৰিব নোৱাৰি। সেয়েহে মই প্ৰশাসনকো অতি সোনকালে অনুৰোধ জনাওঁ, অতি সুন্দৰ হৈ থাকিব লাগিছিলে। এতিয়া যি হাবি জংঘলে যিটো এটা পৰিৱেশত আছে, সঁচাকৈ বহুত দুখ লগা এটা বিষয়। বোকাময় পথ, অহা যোৱা কৰিবলৈ অসুবিধা। গতিকে মই প্ৰশাসনক এইটোকে অনুৰোধ কৰিছোঁ যে অতি সোনকালে এই পাৰ্কখন এটা সুন্দৰ ৰূপত সজাই তোলে, এয়াকে মই আশা কৰিছোঁ। অৱশ্যে চৰকাৰে আৰ্থ ফিলিঙৰ কিবা এটা কাৰ্যসূচী লৈছিলে, কিন্তু এতিয়া দেখিছোঁ দেখোন সেইবিলাক চব ফুটুকা ফেনৰ নিচিনা হৈছে, একোৱে ডেভেলপ দেখা নাই, বৰঞ্চ আগতকৈ অকণমান বেয়াহে দেখিছোঁ। সেয়েহে মই অনুৰোধ কৰিছোঁ অকণমান যেন কাণসাৰ দিয়ে আমাৰ প্ৰশাসন। নাই, সেইটো চাওক, আপোনালোকে চাইছে ইয়াত খেলনা দিছে জ্যোতি পাৰ্ক যেতিয়া বুলি কয়, পাৰ্ক এখনতো ল'ৰা ছোৱালীৰ খেলনা বস্তুবিলাক থাকে, ঝুলনা থাকে, কিবা কিবি থাকে, এইবিলাক দিছে, কতিপক্ষই দিছে। কিন্তু দিলে কি হ'ব, আপুনি চাওক, ওচৰতে পুখুৰী এখন লাগি আছে আৰু পুখুৰীখন বৰ দ পুখুৰী হয়, পুখুৰীখন ইমান ওচৰত আছে, ওচৰত খেলিবলৈ আহে ল'ৰা ছোৱালী, যেতিয়া খেলিবলৈ আহে ল'ৰা ছোৱালী, যেতিয়া খেলিবলৈ আহে ধৰক আপোনাৰ ল'ৰা ছোৱালী ঠেলা ঠেলি হয়, হেঁচা ঠেলা হয় সৰু পোৱালি, কোনোবা কেতিয়াবা কিন্তু বিপদজনক এটা মানে পৰিস্থিতি হ'ব ইয়াত। কামটো কি হ'লে আমাৰ গতি হৈছে এইটো মানে আমি এতিয়া কাকনো ক'ম, আমি চৰকাৰকে জানো আৰু বিভাগীয় কৰ্তৃপক্ষই যাতে কামটো অতি সোনকালে কৰিব লাগে, ঠিক কোন কাক ঠিকা দিছে তেখেতসকলে অলপ কামটো চাব লাগে, কাৰণ ল'ৰা ছোৱালী খেলিবলৈ আহে। এতিয়া ভাইকে ক্ৰমে মানে আপোনাৰ লকডাউন হৈ আছে, স্কুলবিলাক বন্ধ আছে বুলি, নহ'লে এইটো বাটতে বহুত ল'ৰা ছোৱালী স্কুল অহা যোৱা কৰে, সময় পালি ইয়াত সোমাই খেলে, সেনেকুৱা দুৰ্ঘটনা ঘটিব পাৰে কেতিয়াবা। পেশাগৃহটো বনাইছে কিন্তু বহুত টকা খৰচ কৰি বনাইছে, কিন্তু ইমান টকা খৰচ কৰিও কিন্তু তাৰ যোৱা যিটো বাট, যিটো বাটেৰে মানুহ অহা যোৱা কৰে, সেই বাটটো আপুনি মানে গোটেই বোকাময়। এতিয়াতো আপুনি মানে বল্ডাৰ চল্ডাৰ দিছে, তেনেকুৱা তাৰ ওপৰতে খোজকাঢ়িবলগীয়া হৈছে, মহিলাসকলৰো বহুত কষ্ট হৈছে ইয়াত অহা যোৱা কৰিবলৈ, বিশেষকৈতো বৃদ্ধ মানুহৰ আৰু অসুবিধা হ'ব অহা যোৱা কৰিবলৈ, পেশাগৃহত সোমাবলৈ বেছি কষ্ট পাব। যথেষ্টখিনি কিন্তু টকাও দিছে চৰকাৰে, টকা আবণ্টন হোৱাটো দেখিছে, চাৰিওফালে ফেলেকে লগোৱা আছে, আপোনাৰ বেনাৰ পোষ্টাৰে লগাই থৈছে, ডাঙৰ ডাঙৰ মাৰি দিছে, ক'ৰবাত 1.5 লাখ কিবা ইমান টকা, ক'ত কিমান টকা, ঢেৰ ফেলেক লগোৱা আছে ইয়াত। কিন্তু কি হৈছে পইচাখিনি সেইখিনি আমিতো নাজানো, কিন্তু আমি জানো এটাই কথা, চৰকাৰে সেইখিনি অতি সোনকালে মানে ব্যৱস্থা লৈ ভাল কৰিব লাগে।